মৰ্নিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ মোৰ ভালেই দেই বৰ্তমান ভালে আছো বেমাৰ হোৱা নাই বাৰু আপোনালোকে ভাবিছে ভিডিঅ' নিদিয়া কাৰণে বেমাৰো হৈছে বুলি ভাবিব পাৰে বেমাৰ নাই হোৱা কিন্তু গৰমৰ কাৰণেহে মই ভিডিঅ' নিদিয়াকৈ আছিলোঁ ইমান গৰম পৰিছে ন আজি পিছে অলপমান ঠাণ্ডা পৰিছে দেই আমাৰ ইয়াত মানে ৰাতিপুৱাই কি হ'ল ডাঙৰ বৰষুণ এজাক দিলে 6:30 মানত ডাঙৰকৈ একদম বৰষুণ এজাক দিছে এতিয়া অলপমান ঠাণ্ডা হৈ আছে দুপৰীয়ালৈ ৰ'দ দিবই চাগে গৰম হ'বই আৰু এনেকুৱা দিনততো গৰম হয়েই হয় নাই কিনো গৰম গৰম কৈ থাকিম আৰু লাইট অফ কৰি লওঁ ৰুমৰ পৰা ওলাই যাওঁ ফেনখন দিয়া নাই মানে ফেনখন দিলে কি হয় ভিডিঅ'টো কৰোঁতে কিবা চেৰ কিবা আৱাজ এটা আহে সেইটো কাৰণে ফেনখন অফ কৰিলেই আৰু যিহেতু আমি বিদ্যুৎ বচাব লাগে সেইটো কাৰণে লাইটটো অফ কৰি থৈ আহিছোঁ এইফালেও সেইটো ৰুমলৈ আহিছোঁ ৰ'ব হেৰি কৰি লওঁ এই দৰ্জাখন মাৰি লওঁ মোৰ মানে ভিডিঅ' বনাওঁতে ঢেৰ প্ৰব্লেম নহয় আপোনালোকে কিছুমানে ছাগলী মাত কুকুৰা মাত শুনে চাগে হয় নাই কুকুৰা মাত আমাৰ কিনাৰৰ মানুহ ঘৰ আছে মানে তেহেঁতৰ আমাৰ নাই বাৰু আমাৰ একোৱেই নাই তেহেঁতৰ আছে বাৰু ছাগলী সেয়া ছাগলী মাত শুনিছেনে ছাগলী কুকুৰা আছে মাত শুনি আপোনালোকে মোৰ ভিডিঅ'ত খিকখনৰ কিনাৰলৈ আহিছোঁ ধুনীয়া বতাহ এজাক মাৰি আছে আজি কি কৈ আছিলোঁ মই গৰমত এতিয়া মানুহেতো কাম নকৰাকৈ নাথাকে গৰম বুলি হয়নে ভাততো খাইছে ভাত চাত নোখোৱাকৈতো মানুহ কোনো থকা নাই গৰম বুলিতো চবেই ভাত চাত খায়ে আছে ময়ো তাকে ভাবিলোঁ কালি কিনো ইমান গৰম কৰি থাকিম আৰু ভিডিঅ' দিওঁ আৰু বনাওঁ বুলি সেইটো গৰম হ'লেও বনাওঁ বুলি আৰু সেইটো কাৰণে আজি ভাবিছোঁ ভিডিঅ' এটা দিম বুলি আপোনালোকলৈ কালি ৰাতিয়ে ঠিক কৰি থৈ দিছিলোঁ দেই বনাম বুলি বস্তুটো কি বস্তু কওঁ জানো কৈ দিছোঁ দিয়ক ডেছক্ৰিপশ্যনত দেখিব আপোনালোকে ন কৈয়ে দিম আৰু সকলোৱে খায় মানে গৰম দিনত খাই ভাল পায় মানে মোৰ মতে মানে বেছিভাগ মানুহে খায়েই দেই এই বস্তুটো সেইটো হৈছে পইতা ভাত কোনে কোনে খাই ভাল পায় ক'বচোন আজি তাকে বনাব লৈছোঁ বনাব মানে পইতা ভাতনো কি বনাব লাগে হয় নাই আগদিনাখনে তিয়াই থৈ দিব লাগে মায়ে মানে এই হেৰি পোহৰটো আহিছে খিৰিকী পোহৰটো আহিছে মায়ে মানে কালি ৰাতিয়ে তিয়াই থৈ গ'ল পইতা ভাতখিনি মা স্কুল গ'ল গম পায় যিহেতু স্কুল আপোনাৰ 7:30 পৰা হৈ আছে গৰমৰ কাৰণে স্কুলবোৰ সোনকালে পৰা হৈছে যে 11:30 মা আহি পাই যাবি যদি মা আহি পায় মায়ে খোৱা ভিডিঅ'টো দিম বাৰু দেউতাক নিদো খাব দেউতাক গাটো ইমান এটা ভাল নাই ডিঙি বিষ হৈ আছে সেইকাৰণে দেউতাক নিদো খাবলৈ খাব দিব পাৰি এতিয়াও মানে আমি অকণমান বেয়া পাইছোঁ আৰু তেওঁক দিবলৈ ডিঙি বিষটো যে হৈ আছে সেইটো কাৰণে তাৰপিছত যদি মা আহি পায়হি মাক মানে দেখুৱাম আৰু যদি নাপাহি মই যদি বনাই মেলি ৰেডি হৈ যাওঁ আৰু মই বনাই খাই দিম আৰু মা আহি মানে মা পিছত খাবই 11:30তে ছুটি হয় মা 12টা মানত পাই যাহি 12:15 তেনেকুৱাত পাই যাহি মানে সেই ফটোখন যে দেখিছে আমাৰ আইতা হয় ইয়াতে থৈ দিছোঁ ফটোখন পইতা ভাতৰ গুণ কেইটামান আছে গম পায়নে বহুতকেইটা বেমাৰৰ কাৰণে ভাল হয় জনাবিলাকে জানে ইয়াত কোনোবাই ক'ব পাৰে আমি জানো এই ক'ব আহিছে সেইটো নহয় যোনবিলাকে নাজানে তেওঁলোককে মই ক'ব বিচাৰিছোঁ দেই নজনাবিলাককে ক'ব বিচাৰিছোঁ জনাবিলাকক নাই কোৱা যদি মোৰ ভুল হয় তেতিয়াহ'লে কৈ দিব আপোনালোকে কমেণ্টত জনাবিলাকে আৰু কিবা কিবি যদি বেমাৰৰ কাৰণে ভাল যদি মই কোৱাকেইটাতকৈ তাৰপিছত পইতা ভাতত আইৰণৰ পৰিমাণ কিমান আছে গম পাই নাই নৰ্মেল ভাতত আছে 3.4 মাত্ৰ দেই 3.4 পইতা ভাতত গম পালে আচৰিত হৈ যাব 70.9 73 নে 70 তেনেকুৱা আছে মানে 70 ওপৰতে আছে আইৰণৰ পৰিমাণটো দেখিছে নাই কিমানখিনি আছে যাৰ তেজ কম এনিমিয়া প্ৰব্লেম আছে তেওঁলোকে পইতা ভাতটো খাব আপোনালোকে যিমান পাৰে আৰু মানে ৰেগুলাৰ খাব পাৰিলেও ভাল ৰাতিপুৱাই খাব লাগে খাব আৰু আমাৰ মানে খোৱাই নহয় কেতিয়াবাহে খোৱা হয় আমাৰ মা ভাগৰ আছে এনিমিয়া প্ৰব্লেম সেইটো কাৰণে মাজে মাজে দিওঁ আৰু যেতিয়া পাৰোঁ মাক মানে আৰু সেইকেইটাৰ উপৰিও আৰু কেইটামান বেমাৰৰ কাৰণে ভাল সেইটো হৈছে গেছৰ প্ৰব্লেম পেট ফুলা প্ৰব্লেম আজিকালিতো চবৰে হয় গেছ আৰু পেট ফুলা প্ৰব্লেম হয় নাই আৰু লগতে মূৰ বিষৰ প্ৰব্লেম মোৰো আছে দেই মূৰ বিষৰ প্ৰব্লেম মানে গেছৰ প্ৰব্লেমো আছে মোৰ পেট ফুলা প্ৰব্লেমো আছে সেইকেইটা মোৰো আছে সেইটো কাৰণে খাওঁ মানে আমি মাজে মাজে পইতা ভাতটো তাৰপিছত গৰম দিনত একদম গাটো ঠাণ্ডা লাগি যায় সতেজ হয় দুৰ্বল হয় বুলি ভাবে দুৰ্বল নহয় কিন্তু পইতা ভাতটো খালে মানুহৰ একদম ভালহে লাগে মানে ফ্ৰেছ লাগে হয় নাই ক'বচোন মন চনবোৰ তেন্তে ব'লক দেৰিকৈ নাথাকোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ গৰমত ঘামি অৱস্থা বেয়া হৈ গৈছে তেনে ফেনখন অফ কৰি থৈছোঁ যে খিৰিকীখনৰ পৰা অলপ বতাহ আহি আছে আৰু ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ দিছেনে এনেকৈ গেছত তিতাকেৰেলাকেইডোখৰ পাতি দিছোঁ পুৰি ল'ম মানে পুৰি পিনি খাম তিতাকেৰেলা যোনে যোনে খাই ভাল পায় এনেকৈ পুৰি খাই চাবচোন ভাজি বনোৱাতকৈ এনেকৈ পুৰি খাই বেছি ভাল লাগে মই যে কৈছিলোঁ আমাৰ পাকঘৰৰ পৰা পথাৰখন দেখি বুলি ইয়াত দেখিছেনে
ভাত বনাই মানে পাকঘৰত থাকোঁতে কিবা কিবি বনাই থাকোঁতে এনেকৈ দেখি থাকোঁ, ভাল লাগে। এইটো বগলীটো দেখিছেনে? আলু পিটিকা কৰিম। পিঁয়াজখিনি কাটি থৈ দিছিলোঁ দিছেনে? দি দিছোঁ। জলকীয়া কাটি থৈ দিছিলোঁ, জলকীয়াটো অকণমান দি দিছোঁ। নিমখ দি দিছোঁ। তেলো দি দিছোঁ। পিটিকা বুলি ক'লে হাতে পিটিকিলে ভাল লাগে ন, পিটিকি খালে। চিম্পল আলু পিটিকা। আলু পিটিকা হৈ গ'ল, বুজিছেনে? এতিয়া আলু আৰু ভাতকেৰেলা পিটিকা দিয়ে পিঁয়াজ দি দিছোঁ, দিছেনে? পিঁয়াজ দিলোঁ। পিটিকা ৰেডি। পইতা ভাত দিছোঁ, আলু সেয়া হৈছে ভাতকেৰেলা পিটিকা। দিছোঁ তিতা কেৰেলা, এনেকৈ পুৰিলে বনোৱা দিছেনে? তিতা কেৰেলা, তিতা কেৰেলা দিছোঁ, তিতা কেৰেলা আলু ভাজি। আৰু এয়া দিছোঁ ভেন্দি আৰু পটল।
দিছোঁ ইয়াত পিঁয়াজ এটুকুৰা ৰেডি। পইতা ভাত খাবলৈ মই ইয়াত ৰেডি কৰোঁ। তেন্তে খাওঁ আৰু আমাক কি কি আছে দেখুৱালে আকৌ এবাৰ দেখুৱাই দিছোঁ। এয়া হৈছে তিতাকেৰেলা আলু ভাজি, এয়া হৈছে তিতাকেৰেলাৰ গুড়া, এইটো হৈছে আলু পিটিকা, এয়া হৈছে বগৰী আছে, এয়া হৈছে আলু আৰু ভাতকেৰেলা পিটিকা, আৰু এইফালে আছে কুন্দুলি আৰু আলু পিটিকা, আলু ভাজি, পিটিকা নহ'লে চৰি ভাজি, আৰু ইয়াত আছে ভেন্দি আৰু ইয়াত আছে ভেন্দি আৰু পটল ফ্ৰাই। ইয়াতে এইডোখৰ টেঙা এডোখৰ দিছোঁ, পিঁয়াজ দুডোখৰ দিছোঁ। যিহেতু পইতা ভাত বুলি ক'লে ভোট জলকীয়া হ'লে ভাল লাগে, মোৰ ওচৰত ভোট জলকীয়া নাই, সেইকাৰণে এইটো জলকীয়া খাইছোঁ। গুটি জলকীয়া বুলি কওঁ আৰু ভেকুৰী জলকীয়া বুলি কওঁ, আপোনালোকে কি বুলি কয় ক'বচোন। তেওঁলোকে ব'লক এতিয়া ভাতটো খাই টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে ন। একদম পূৰা টেঙা চাকি লৈছোঁ। যিহেতু গৰম, ফেনৰ তলত নাথাকিলে থাকিবই নোৱাৰি, মই ফেনখন দি লৈছিলোঁ ভিডিঅ'টো কৰোঁতে। এই চৰ আৱাজ এটা যে কৰিছে, এইটো হৈছে ফেনৰ আৱাজ হ'ব দেই, বেলেগ কিবা বৰষুণ চৰষুণ দি থকা এনেকুৱা আৱাজ নহয়, ফেনৰ আৱাজ হ'ব। আলু পিটিকা খাইছোঁ। অকণমান খাওঁ আলু পিটিকা। কুন্দুলি আৰু আলু ভাজি, ভাতকেৰেলা আৰু আলু পিটিকা। বগৰী আছে, মোৰ ফেভৰেট এইটো হয়, তিতাকেৰেলাটো এনেকৈ পুৰি খাই মই ভাল পাওঁ। তিতাকেৰেলা আলু ভাজি। ভাতটো খাই লওঁ, আজিলৈ ভিডিঅ'টো ইমানেই। ভাত খাই আহি পিনি বাহিৰলৈ আহিছিলোঁ, মানে আমাৰ পিছফালে আহিছিলোঁ। পিছফালে আহোঁতে আমাৰ পিছফালৰ ৰুমটোৰ দৰ্জাৰ মুখৰ আগতেই ইজনী দেখিছেনে পখিলা এজনী ইমান ধুনীয়াকৈ আছে। তাইও গৰম উঠিছে, আমাৰ মানুহৰে ইমান গৰম উঠিছে আৰু তাহাঁতৰ নুঠিবনে। আচলতে তাই ছাঁহত ঠাণ্ডা পাবৰ কাৰণে এনেকৈ আছেহি। ইমান ধুনীয়াকৈ পাখি দুখন মেলি আছে দেখিছেনে পখিলা এজনীয়ে।